Social media neighbor Apolosto Kora Hol Contour will be Deeplina Deka. Ekaho Dusto Procreti Luke, Deeplina photo of Slil Habe Bikrita Gotarai. Social media viral corpusotia Soram Apoman, Boot Corse Contour will be Goraki. Horirat Bikrita Pusak in Hai Kunu Jubako, Hotialingon, Koritoka, photo edit Kori, photo upload Corse social media. Bigoto Kisudin Hori A Sokrotwe. জনপ্রিয় কণ্ঠশিল্পীৰ ছ'চিয়েল মিডিয়া তেনে অপপ্ৰচাৰ চলোৱাৰ পিছতে প্ৰতিক্ৰিয়া ইতে প্ৰকাশ কৰিবলৈ বাধ্য হৈছে দীপলিনা আজি ফেচবুক লাইভত দীপলিনা এনে কাৰ্য কৰা লোকসকলক ধিক্কাৰ দিয়াৰ লগতে নিজেও অপমানবোধ কৰা বুলি মন্তব্য কৰিছে দীপলিনাৰ ফটো এনেদৰে বিকৃত কৰা হৈছে আৰু একাংশ মেলি দিছে এনেদৰে ছ'চিয়েল মিডিয়াত কণ্ঠশিল্পী দীপলিনা ডেকাৰ ছ'চিয়েল মিডিয়াত যিটো ফটো পোষ্ট কৰিছিল সেই ফটো লৈ তাত এনেধৰণে অন্য Has Pusar Loka Pinhaise, or Trekor at a Teo Supinisil Aru, trekking on Hodugo Silipina, Aruke, Distroteo, photo, Teohea, social media, prayer on course, post course. Tarpisoteka Hodusto Procreti look at Deeplina photo be critic course, Oslil Habe, Bricrito, Hotai, social media, viral corpusotia, Soram Opoman, Boot Corise, Contokil Pigorake, Horidot, Bricrito, Pusak Pinhai, Kunu Jubakor, Hotialingon, Kori edit. কৰি কে ফটো বৰ্তমান ছ'চিয়েল মিডিয়াত আপলোড কৰিছে একাংশ দুষ্ট চক্ৰয় আৰু এই চক্ৰটোৰ এনেধৰ কাৰ্য ইতিয়া অপমানবোধ কৰিছে কণ্ঠশিল্পী গৰাকীয়ে তেওঁ নিজেই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ফেচবুক লাইভৰ জৰিয়তে এনে কাৰ্য কৰা লোকসকলক ধিক্কাৰ দিছে দীপলিনাই আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে যে কেৱল দীপলিনাই নহয় একাংশ কণ্ঠশিল্পীৰ Photo, Bikrita, Corise, Kanko Dusto Sokroi, Sokrotri, and Andre Dirkoditri and Hone, Kanko, Lukok Target Corridor, Sartapisot, Telokor, Zikomo, Social Media, Zikomo account, at Andre, Zikomo photo, Telok upload correct, Kontaki Hog, Kuno, Vinata, Vinois, Okotor, Logotorito, Luke Hog, Telokor photo, Bikrita, Corise, Rebar, Kontaki, Deeplina Deka, Ekomo photo, Jodagraki, Jubokor, Dora Lincoln Coraro, a con photo, Telok upload Corise. Commandral Habe, Deeplina Zitu track pin here, silco ticket, Deeplina guard, Mekalasado pin hide Yahuse, or Tat, Kontakil Pia, Hoto, and address pin Hibon Wari Boba has Pusako Kato, Teoluke, and address adjustment card, Hikuruquagus, a jar full of Deeplina, Soram Opoman Wood Corsaro, Ekaho, a Dusto Prokiti, Luke Hokolok, Usit, Protutor Tedise, at a Facebook Live or Joriote, K Facebook Live or Teo, Jonaise, the Canadre, Eteorekmu Potu. দুষ্ট প্ৰক্ৰিয়াৰ কাহলুকে বিকৃত কৰিছে বিকৃত কৰি ছ'চিয়েল মিডিয়াত ভাইৰেল কৰি দিছে ফটোসমূহ ইয়াৰ পিছতেই সৰম অপমানবোধ কৰিছে কণ্ঠশিল্পী গৰাকীয়ে তেওঁ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে কাহ দুষ্ট চক্ৰয় এনেদৰে এবাৰ টার্গেট কৰিছে অসমৰ এগৰাকী কণ্ঠশিল্পী দীপলিনা ডেকা দীপলিনা ডেকাৰ ফটো বিকৃত কৰি তেওঁৰ ফটো ছ'চিয়েল মিডিয়াত ভাইৰেল কৰি দিছে Deeplina ekhon photo, zikhon photo, teo ata track pinhi asil aro kono sthanoloi teo goisil tracking on aro tar pisote ei dusto prokritir ei lok sokole Deeplinar he photo khonote enare kono ekhon photo jodi mekhla sator pithwa hoise ane khonot khari pinhai dia hoise aro e copy photo dekhibole paa gose je egoraki jubokor dora pisphala pra lingon kora ene dhoronor kichu bikrito kori Edit Kori, Hekomo photo, social media, upload Kori Dise, Jaklo Itia, Protikria, Dibolo by Two Jose, Teo Nize Protikra, Doctor Corse, Deeplina at a Facebook, Live or Joriote, Teo Protikria, Doctor Corse, our air, Akaho, a Sokroto, Janapio, Kotaki, Pikoraki, social media, and the Re, Opera Professor Solace, Logote, Cable Deeplina and Ahoy, Bigot of Kisudin, Turian and Horne, who Janapio, Kotaki, P. Hogba, Janapio. অভিনেত্রী টার্গেট কৰি লৈছে চক্ৰটোৱে আৰু তেওঁলোকৰ ফটো বিকৃত কৰি ছ'চিয়েল মিডিয়াত এৰি দিছে ফেচবুক লাইভত দীপলিনা এনে কাৰ্য কৰা লোকসকলক ধিক্কাৰ দিছে লগতে নিজে অপমানবোধ কৰা বুলি মন্তব্য কৰিছে আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে যে দীপলিনা ডেকাৰ জি ফটো তেও এনেৰে ট্ৰেকিং বলে হয়তো গৈছিল তেওঁৰ পৰিয়াল বা বন্ধু বৰ্গৰ ফটে
সেউজীয়া এনে ধৰণৰ অৰণ্যৰ মাজত আৰু জাক লৈ ইতিয়া একাংশ দুষ্ট চক্ৰ এনেদৰে তৎপৰ হৈ পৰিছে আৰু ফটো লৈ বিকৃত কৰিছে আৰু ছচিয়েল মিডিয়াত এনেদৰে ফটো বিকৃত কৰা ঘটনা নতুন নহয় পূৰ্বতেও এনে ধৰণে বহু ঘটনা সংঘটিত হৈছে আৰু এনে ফটো ভাইৰেলক লৈও কিছুদিন পূৰ্বে দেখিবলৈ পোৱা গৈছে যে য'ত এগৰাকী বিজেপি নেত্ৰী আত্মহত্যাৰ দৰে পথ বাছি ল'লে ইতিমধ্যে নিশ্চয় সকলোৱে গমেই পাইছে যে এটা অসামাজিক কামত লিপ্ত হৈ এজন যুৱক বৰ্তমান আটক হৈছে আৰু আচলতে কি হয় ধেমালি কৰা আৰু ধেমালিৰ এটা সীমা থাকে সেই সীমাটো অতিক্ৰম কৰাৰ এটা সৰু পাৰ্থক্য এটা থাকে গতিকে সেই অতিক্ৰম কৰাৰ কাৰণে আচলতে আজি এনেকুৱা ধৰণৰ আমি এটা খোজ ল'বলগীয়া বাধ্যত পৰিছোঁ আৰু মানে এগৰাকী অসমীয়া হিচাপে আচলতে লাজ লাগে কিছু কথাত কাৰণ অসমীয়া সংস্কৃতি অসমীয়া ৰুচিবোধ এনেকুৱা কেতিয়াও নাছিলে কাহিনীও নাছিলে আৰু হ'বও নালাগে এতিয়া হৈও থকা নাই তাৰে মাজতে কিছু কিছু লোকৰ বাবে আমাৰ অসমীয়া সমাজখনত কিছু কিছু ঘটনা ঘটি আছে হয়তো সেইটো কিহৰ কাৰণে হৈছে নাজানো লেক অফ এডুকেশ্যন হওক লেক অফ এৱেৰনেছ হওক গতিকে আচলতে আচলতে লাজ লাগিছে বহুত সৰু সৰু ল'ৰা ছোৱালী বৰ্তমান লিপ্ত হৈছে কিছু এনেকুৱা ইলিগেল কামৰ লগত মই ক'ব বিচাৰিছোঁ ৰিচেণ্টলি হোৱা ঘটনা এটাৰ বিষয়ে সকলো ঠিকেই আছিলে আজিকালি যিহেতু মিমৰ যুগ মিম বনায় সেইটো চব ভালেই লাগে আমি এনজয় কৰোঁ আমিও কিছু কিছু মিমছ থাকে আমিও এনজয় কৰোঁ আমিও শ্বেয়াৰ কৰোঁ ফৰৱাৰ্ড কৰোঁ ভাল লাগে কিন্তু যেতিয়া মহিলা এগৰাকীৰ প্ৰাইভেচি পাৰ্চনেলি এটেক কৰিব সেইটো কোনো কাৰণত সহ্য নকৰিম আৰু কৰিবও নালাগে সেইটো বিষয়ত আচলতে আলোচনা কৰিব বিচাৰিছিলোঁ দুদিন আগতে 27 তাৰিখ নেকি আজি ইমান তাৰিখত 22 তাৰিখে এখন ফটো সামাজিক মাধ্যমত এজন যুৱকে আজিকালি যিহেতু AI আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ যুগ AI পদ্ধতি ইউজ কৰি পেলাই তেওঁ ব্যৱহাৰ কৰি পেলাই মোৰ ফটোখন ফেক বনাই মোক চেমি নিউট কৰিছে কৰি পেলাই এটা মিম তৈয়াৰ কৰিছিলে তাৰে আগতে কেইবাটাও এনেকুৱা কাপোৰ মেখেলা চাদৰ পিন্ধাইছে শাড়ী পিন্ধাইছে ঠিক আছে সেইবিলাক আমিও সকলোৱে মোৰ ফ্ৰেণ্ডছখিনিয়ে মোক ফৰৱাৰ্ড কৰিছে ঠিক আছে সেইখিনি লোকে ঠিকেই আছে কিন্তু যেতিয়া পাৰ্চনেলি এটেক কৰিব সেইটো আচলতে লিমিটটো ক্ৰছ কৰিলে যুৱকজনে যুৱকজনৰ নামটো মই ল'ব বিচাৰিছোঁ তেখেতৰ নামটো অনুপল দত্ত যদি মই ভুল কোৱা নাই আৰু এবাৰ চাই দিছোঁ মই হয়নে অঁ নগাঁও ডিষ্ট্ৰিক্টৰ হয় তেখেত হয় তেখেত নগাঁও ডিষ্ট্ৰিক্টৰ আৰু তেখেতক ইতিমধ্যে আটক কৰা হৈছে মই এইখিনিতে ধন্যবাদ জ্ঞাপন কৰিছোঁ অসম প্ৰশাসনক আসাম পুলিচ লগতে DIG ছাৰ পাৰ্থ সাৰথি মহন্ত ছাৰ ডিজি আমাৰ GP সিং ছাৰ লগতে নগাঁও ডিষ্ট্ৰিক্টৰ ৰেচপেক্টেড SP নৱনীত মহন্ত তেওঁলোকে মোক এই কেছত সহায় কৰিছে আচলতে মই এইটো লাইভ এইকাৰণে কৰিছোঁ কাৰণ বহুতে মোক সুধি আছিলে যে বা আপুনি কিয় একো উত্তৰ দিয়া নাই কিয় একো মাত মতা নাই মই এটা সঠিক সময়ৰ বাবে ৰৈ আছিলোঁ মই